পুনৰপি জনম পুনৰৱি মৰণম পুনৰ জনমম পুনৰৱি মৰণম আমি যতেই ভগৱানে পূৰ্ব পুণ্যৰ ফলত ৰাখক কিম্বা আমি এনেকুৱা অনুষ্ঠানলৈ নিমন্ত্ৰণ পালে দহ বন কাটি কৰি আহিব কাৰণ আজিৰ ধনটো লগত লৈ যাব আজিৰ তাৰিখলৈকে যিমানবোৰ ধন ঘটিলো পকা ঘৰ বনালো গাড়ী মটৰ কিনিলো সম্পত্তি কিনিলো চব এৰি থৈ যাব লাগিব সেইবোৰ নিব নোৱাৰে যত দেখা ধন শৰীৰৰ স্বজন মৰিলে লগে নাযায় আজিৰ ধনটো লগত যাব শৰীৰ ভকতি পৰম সম্পত্তি ইহ পৰলোকে পায় গতিকে আমাৰ পৰকালৰ ধন মাধৱৰ নাম তাকো লোৱা গ'লে বান্ধি অইত' এটিকনে এৰা আলজাল পাছে মৰি বাঁহ কান্দি বতৰ বেয়া ৰ'দ বেছি গৰম বেছি ঠাণ্ডা বেছি বিভিন্ন কাৰণ দেখুৱায় আমি নিমন্ত্ৰণ পায়ো যদি এনে অনুষ্ঠানলৈ নাহো তেতিয়াহ'লে আমি পৰকালৰ ধনৰ অভাৱত আমাৰ জীৱবিলাকে পিছত কান্দিবগৈ লাগিব মনত ৰাখিব দেই জীৱৰ মৃত্যু নাই জীৱৰ সংস্কাৰ আছে আৰু গতি আছে মৃত্যুকাৰ আছে দেহৰেহে ধৰ্ম জনম মৰণ আমাৰ দেহটোৰহে জন্ম মৃত্যু আছে জীৱৰ সংস্কাৰ আছে জীৱৰ সংস্কাৰ কেনেকৈ আছে গীতাত কৈছে যেন যোগে তৃৰ্ণ পাৰিলে এৰয় অপৰ জীৱৰ দেহৰ জানা সেইহি পতন্থৰ আমাৰ দেহত থকা জীৱটো শ্ৰেণী যুগৰ দৰে শ্ৰেণী যুগে মুখৰ আগত আন এডাল বন নোপোৱালৈকে যেনেকৈ পিছৰডাল এৰি নিদিয়ে ঠিক তেনেকৈ আমাৰ দেহত থকা জীৱটো আন এটা দেহ নোপোৱালৈকে ইয়াৰ পৰা ওলাই নাযায় যেন নৱ বস্ত্ৰক পুৰুষে পিন্ধে আগ পুৰাতনৰ বস্ত্ৰ পাছে কৰে পৰিত্যাগ আপুনি ফটা চোলা এটা পিন্ধি আছিলে নতুন এটা অনাৰ লগে লগে পুৰণাটো পেলাই যেনেকৈ নতুনটো পিন্ধে আমাৰ দেহত থকা জীৱটোৱে নতুন এটা দেহ পোৱাৰ লগে লগে পুৰণা দেহৰ পৰা ওলাই যাব এতিয়া আপোনাৰ দেহত থকা জীৱটোক আপুনি ওপৰলৈ পঠিয়াবনে তললৈ পঠিয়াব সেইটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব আজিৰ দৰে যদি ভাগৱত শুনিবলৈ আহে আমাৰ জীৱ সংস্কাৰ হৈ যাব সংস্কাৰী জীৱই জীয়াই থাকোঁতে শান্তি পাব মৰিলে সদগতি পাব আৰু ভাগৱত নুশুনা জীৱই ম মানে জীয়াই থাকোঁতে মানে অসংস্কাৰ অৱস্থাত থাকিব আৰু মৰিলে অধুগতি যাব এয়াই হৈছে জীৱন চক্ৰৰ কাহিনী মনত ৰাখিব কথাটো গতিকে আমাৰ এই ভাগৱত অনুষ্ঠান আপোনালোকে সাধ্য অনুসৰি অৰ্জুনক কৈছে কৰ্মাণী অধিকাৰ অস্থি অৰ্জুন তোমাক কামৰ অধিকাৰ দিছোঁ মা ফলকদা চ ন মোৰ পৰা ফল নিবিচাৰিবা অৰ্জুনেতো আপত্তি কৰিছে যদি ফলেই বিচাৰিব নালাগে তোমাক আৰাধনা কৰা মোৰ প্ৰয়োজনীয় বা কি তেতিয়া কৃষ্ণই হাঁহি পেলাই কৈছে কৃষ্ণে বোলে শুনাত আৰু সেইটো মহাবল নোখোজিলে ঈশ্বৰে আপুনি দেণ্ট ফল তুমি মোৰ পৰা ফল বিচাৰিব নালাগে মই নোখোজাকে দিম নোখোজাকে দিয়া বোলে অঁ প্ৰমাণ যেনো আতি সি খোচোৱা ভক্ষ নোখোজ হয় তথাপিতো স্নেহে থাকি মাতৃ নদে এটা কেঁচুৱাই গাখীৰ নিবিচাৰিলে বুলি মাকে বিচনাত পেলাই দিনটো কামতে আৱদ্ধ হৈ নাথাকে কৰ্মৰ মাজৰ পৰাই পুত্ৰ স্নেহত আপ্লুত হৈ এগৰাকী মাতৃয়ে যেনেকৈ নিজৰ সন্তানক স্তন দান দিয়ে ময়ো ভকতৰ যথা কৰ্ম তথা ফল দিমেই তুমি মাত্ৰ কৰ্ম নিৰ্বাচন কৰি ল'বা কৰ্ম কি বেদে যাকো বিহি আছে তাকে বোলে কৰ্ম বেদবিহিত কৰ্ম কৰিবা বেদে কি বিহিছে ঈশ্বৰৰ অৰ্থে যিটো কৰে তাকে বোলে কৰ্ম আজি শইকীয়াবৰ পৰিয়ালে বেদবিহিত কৰ্ম কৰিছে ঈশ্বৰৰ অৰ্থে ইমান আত্মাবিলাকক মাতি আনি ঈশ্বৰৰ কথাক শুনাই দিলে আপ্যায়ন কৰিলে সমস্ত আজি কায়িক মানসিক বৌদ্ধিক আৰ্থিক সকলো ত্যাগ আজি ভগৱৰ কাৰণে কৰিলে ঈশ্বৰৰ কাৰণে কৰিলে গতিকে ঈশ্বৰৰ কাৰণে কৰা কৰ্মটোকে মানে বেদবিহিত কৰ্ম বুলি কৈছে ঈশ্বৰৰ অৰ্থে যিটো কৰে তাকে বোলে কৰ্ম এইটো কৰ্ম হৈছে বেদে যাকো নিষেধিছে সেই সেইটো অকৰ্ম বেদে যিটো কৰিব নালাগে বুলি কৈছে সেইটো কৰিব নাপায় বেদে কি কৈছে যত দেখা ভূতপ্ৰাণী সবাহাকে বিষ্ণুমানী হিংসা এৰি কৰা উপকাৰ বেদে কৈছে ভগৱন্ত চবতে আছে দেই পাৰিলে কাৰোবাক উপকাৰ কৰিবা কাকো হিংসা নকৰিবা উপকাৰ কৰিলে পৰোপকাৰাই অপুণ্যম তোমাৰ পুণ্য জমা হ'ব পুণ্য হ'লে তুমি সুখ ভোগ কৰিব পাৰিবা আনন্দত থাকিবা ভগৱন্তৰ প্ৰতি অনুৰাগ বাঢ়িব আৰু জীৱই সদগতি পাব পাপ আয় পৰপিৰণম আনক হিংসা কৰিব পাৰিব কিন্তু আপোনাৰ জীৱনলৈ পাপ নামি আহিব আনক হিংসা কৰাৰ লগে লগে আপোনাৰ পাপ হ'ব পাপ হোৱাৰ লগে লগে আপোনাৰ জীৱনলৈ দুখ দুৰ্গতি নামি আহিব আৰু আয়ুস কমাই দিব আনক দুখ দুৰ্গতি দিয়া কোনো জীৱই এশ বছৰ ভোগ কৰিবলৈ নাপায় মানুহ ভগৱানে চবকে এশ বছৰ দিছে মনুষ্যৰ আয়ুসত বৰিশ সংসাত সকলোকে এশ এশ বছৰ দিছে তৎস্বত্বেও আমাৰ আজি উঠি অহা বহুত প্ৰজন্ম সমাজৰ বহুত মানুহ এশ বছৰ ভোগ কৰিবলৈ নোপোৱাকে আমাৰ মাজৰ পৰা গুচি গৈছে কিয় তেওঁলোকে ভাগৱতৰ নিয়ম নাজানে ভাগৱতত আঠ প্ৰকাৰ সদাচাৰ বান্ধি দিছে কায়ৰ সদাচাৰ বাক্যৰ সদাচাৰ মনৰ সদাচাৰ গমন সদাচাৰ শৌচ সদাচাৰ অন্ন সদাচাৰ স্নান সদাচাৰ শয়ন সদাচাৰ এই আঠ প্ৰকাৰ সদাচাৰ যি মানুহে মানিব তাৰ আয়ুস বাঢ়িব আৰু যি মানুহে সদাচাৰ নেমানিব অনাচাৰ ব্যভীচাৰ ভ্ৰষ্টাচাৰ কৰিব তাৰ আয়ুস কমি যাব মনত ৰাখিব কথাটো এই বিষয়ে মই পৰৱৰ্তী সময়ত আলোচনা কৰিম গতিকে এতিয়া আমাৰ যে ভাৰতবৰ্ষৰ শ্ৰেষ্ঠ বৈষ্ণৱ ৰজা পৰীক্ষিতে অভিশপ্ত হৈ গ'ল কিয় তেওঁৰ প্ৰতিভাটো প্ৰয়োগ কৰিব নাজানিলে আজি আপোনালোকৰ চকীয়াল অঞ্চলত ভগৱানে কাৰোবাক আটাইতকৈ ধনৱন্ত কাৰোবাক আটাইতকৈ বিদ্যাবন্ত কাৰোবাক আটাইতকৈ সম্পদশালী কাৰোবাক আটাইতকৈ জ্ঞানী কাৰোবাক আটাইতকৈ বুদ্ধিমন্ত কৰি পঠাইছে আপোনালোকৰ চকীয়াল অঞ্চলৰ ৰাইজেহে জানিব আপোনালোকৰ এই গাঁওখনৰ ভিতৰত আটাইতকৈ ধনী মানুহ কোন আটাইতকৈ বিদ্যাবন্ত কোন আটাইতকৈ সম্পদশালী কোন আটাইতকৈ বুদ্ধিমন্ত কোন আটাইতকৈ জ্ঞানী কোন কিন্তু আপুনি জানিলেই নহ'ব ভগৱন্তে কৈছে তোমাক যে গাঁওখনৰ ভিতৰত সমাজখনৰ ভিতৰত মই আনতকৈ অলপ বেছি প্ৰতিভা দি পঠিয়াইছোঁ সেই প্ৰতিভাটো মোৰ কামত ব্যৱহাৰ কৰিবলৈ শিকিবা মই মানে এটা আত্মা মই মানে পৰিয়াল মই মানে সমাজ মই মানে অনুষ্ঠান মই মানে প্ৰতিষ্ঠান মই মানে দল মই মানে সংগঠন মই মানে জৰজগত মই মানে জীৱ জগত মই মানে নিখিল জগত অহমে বাছ মে অগ্ৰে ন অন্য সদসৎ পৰম প্ৰচ্ছাদ অহম যু এ তৈ যু অৱশিষ্যতে আদিত মই মধ্যতময় শেষত ময়েই থাকিম তুমি দেখা জগতখন মিছা জগত মিথ্যা ব্ৰহ্ম সত্য ব্ৰহ্মহে সঁচা ব্ৰহ্ম কি জীৱ ব্ৰহ্ম এইব কেৱলম জীৱই ব্ৰহ্ম আপুনি তৃণমূল এটা আত্মাৰ পৰা পৰিয়াল সমাজ অনুষ্ঠান প্ৰতিষ্ঠান দল সংগঠনৰ কামত আপোনাক দিয়া প্ৰতিভাটো প্ৰয়োগ কৰক তেতিয়া য দদাতী স্বপ্ৰাপনী আজি শইকীয়া বাপৰ পৰিয়ালে যথেষ্ট পইচা খৰচ কৰিছে কিন্তু তেখেতৰ আৰ্জনৰ সাৰ্থকতা হৈছে আমাক ভাদ ভাগৱতত কৈছে অৰ্থ আৰ্জি বাৰ কিঞ্চিত একো নাহি ফল যদি নভ জয় হৰি চৰণৰ কমল ধন উপাৰ্জন কৰি যদি ঈশ্বৰৰ কামত ব্যৱহাৰ কৰিব নাজানে সেইটো ধনৰ কোনো মূল্য নাই কিয় দুখ কৰি ধন ধান আৰ্যাজত মানে কৃষ্ণে এৰে যদি তাকো খাই বে আনে আপুনি ব্যৱসায় কৰি চাকৰি কৰি বিভিন্ন খেতি কৰি ধন উপাৰ্জন কৰিব পাৰিব আৰু পাছবুকত আপুনি ফিক্স ডিপজিট কৰিও থৈ দিব পাৰিব কিন্তু যিদিনাখন কৃষ্ণ আমাৰ এই দেহৰ পৰা ওলাই গুচি যাব আত্মা যিদিনাখন গুচি যাব আপুনি ফিক্স ডিপজিট কৰি থকা টকাখিনি নমিনিয়েহে উলিয়াই খাই থাকিব আপুনি খাবলৈ নাপায় মনত ৰাখিব কথাটো সেইকাৰণে গুৰুজনে কৈছে জীয়াই থাকোতেই নিজ হস্তে আৰ্জি যদি উপযোগনা কিছু ব্যয় কৰি উক হৰিৰ সেৱাত এই দুখন হাতেৰে যি উপাৰ্জন কৰিছা জীয়াই থাকোতে মোৰ কামত ব্যৱহাৰ কৰিবা যি বা কিছু আছে ধন তেজাত আৰু মোহ মন কিছু ব্যয় কৰা হৰি অৰ্থে অকমান মোৰ কাৰণে দিল খুচি অন্তৰ পবিত্ৰতাৰে খৰচ কৰিবা তেতিয়া কি হব এক গুণ লগাইলে অনন্ত গুণ হয় নাজানি মগুদৱে ধন শাঞ্চিত হয় এই কথা নজনা মানুহে ভাল কামত পইচা খৰচ কৰিবলৈ নোখোজে ফলত কি হয় শাকত নেখায় লোন পিটিকাত যায় তিনি গুণ আমাৰ কিছুমান মানুহে ভাল কামত পইচা খৰচ কৰিব নোখোজে ভগৱানে কিন্তু তেওঁক বেয়া কামত বহুত খৰচ কৰাই দিয়ে এই কথা ভাগৱতে কৈছে ধন শান্তিত যিটো বিষ্ণু বৈষ্ণৱক নেদৈ গৃহাগত ভৈলে তাক নাই বুলি খেদৈ মাধৱৰ নামলৈ বৈষ্ণৱ বোলাওৱে হেনয় জনক দণ্ড দিয়ন্ত মাধৱে ভগৱানে দিয়া ধন থাকি যদি আপুনি সৎ কামত ব্যৱহাৰ কৰিব নোৱাৰে আপোনাক দণ্ড দিব কেনেকৈ নুহি চোৰে নেই নুহি অগ্নিয়ে দহই নহি দণ্ড বন্ধ হুইয়া ৰাজাই লয় আমাৰ ধনটো হয় চোৰ ডকাইত উগ্ৰপন্থীৰ দ্বাৰা লৈ যাব নহয় জুইয়ে পুৰিব নহয় আকস্মিক দুৰ্ঘটনা বেমাৰ আজাৰ হৈ ডাক্তৰে খাব নহয় কাজিয়া পেচাল লাগি কেছ মামলা লাগি পুলিচে খাব সিমানতো নেহাই নিদিয়ে হা ধন বুলি পাইছে কান্দে ৰাও বান্ধি ঘৰে ঘৰে ভিক্ষা মাগে কৃষ্ণ কৃষ্ণ বুলি এই জীয়াই থাকোতে যি মানুহে অধনৰ ব্যৱহাৰ নাযায় শুনা ধনন জয় ধন নহলে কাৰ্য নিষিজয় অৰ্জুন তোমাক ধনটো মই সৎ কাম কৰিবৰ কাৰণে দিছো আৰু জীৱনৰ নিৰাপত্তাৰ কাৰণে দিছো মই দিয়া ধন থাকি যদি তুমি চোৰ ডকাইতৰ বলি হব লগা হয় মই দিয়া ধন থাকি যদি উগ্ৰপন্থীৰ বলি হ'ব লগা হয় সেই ধনৰ মূল্য ক'ত গতিকে ধন কেনেকৈ উপাৰ্জন কৰিব লাগে ব্যয় কৰিব লাগে মই ভাগৱতত লিখি থৈছোঁ ভাগৱত পঢ়ি ব্যৱহাৰ কৰিবলৈ শিকিবা আমাৰ ভাগৱত নুশুনা মানুহে ধনৰ ব্যৱহাৰ জ্ঞানৰ ব্যৱহাৰ শিক্ষাৰ ব্যৱহাৰ নাজানে আপুনি মইনো কিন পৰিষিধেই নাজানিলে পৰিষিতক বৈষ্ণৱ কৰি পঠাইছিলে কিন্তু তেওঁ প্ৰাণী হিংসা কৰিবলৈ গুচি গ'ল যাৰ কাৰণে তেওঁ পাপ সিদ্ধ হ'ল বহুৰ পিছৰ পিছে দৌৰি পিয়াহত অন্থ কণ্ঠ শুকাই পানী বিচাৰি সমী কৃষিৰ আশ্ৰমত সোমাল যি সময়ত সমী কৃষিয়ে একান্ত মনে ঈশ্বৰক ধ্যান কৰি আছে কোন আহিছে কোন অহা নাই গম নাপায় কিন্তু ৰজা পৰিষিদে সেই কথা বিবেচনা নকৰি পদ মৰ্যদাক প্ৰাধান্য দি মই দেশৰ ৰজা তুমি মোৰ প্ৰজা তোমাৰ আশ্ৰমত আহিছোঁ তুমি মোক মান্যতা দিয়া নাই এই বুলি খঙত একো নাই হৈ ধনুৰ আগেৰে মৰাখাপ এটা আনি সমী কৃষি ডিঙিত মেৰিয়াই গুচি গ'ল খবৰটো খেলি থকা পুত্ৰ ছিংগিমুনিয়ে লগৰীয়াৰ মুখে গম পোৱাৰ লগে লগে দৌৰি আহি দেখিলে হয় দেউতাকৰ ডিঙত কোনোবা অধমে মৰাখাপ আ গৈছে তেওঁ কোনো বিবেচনা নকৰি লগে লগে খঙত একো নাই হৈ অভিশাপ দি দিলে মোৰ দেউতাৰ ডিঙিত যোনে এনেকৈ মৰাখাপ পাৰি থৈ গৈছে এই তক্ষকে তেওঁক সাতদিনত দংশন কৰি মাৰিব অভিশাপ দি দিলে ছন্দ্ৰসাপ দি দিলে খবৰটো লগৰীয়াৰ মুখে পৰীক্ষিত কৰ্ণগোচৰ হোৱাৰ লগে লগে অ মই অভিশপ্ত হ'লোঁ কৰ্মদোখত মোক তক্ষকে দংশন কৰিব মোৰ মৃত্যু অনিবাৰ্য পুতেক জন্মেজক মাতি আনি ক'লে বোপাই মই কৰ্মদোষত অভিশপ্ত হ'লোঁ মোক সাতদিনত তক্ষকে দংশন কৰিব মোৰ মৃত্যু অনিবাৰ্য এই শব্দ দিবা পৃথিৱী পৰিচালনাৰ দায়িত্ব তোমাৰ ওপৰত অৰ্পণ কৰিলোঁ আৰু মই কিবা প্ৰকাৰে তক্ষকৰ দংশনৰ পৰা নিজক বচাব পাৰোঁ নেকি উপায় বিচাৰি যাওঁ এই বুলি ক'ত গ'ল গংগাৰ পাৰত গৈ আশ্ৰয় ল'লেগৈ এতিয়া পৰীক্ষিতে যদি মৃত্যুৰ হাতৰ পৰা নিজক বচাবৰ কাৰণে যদি গংগাৰ আশ্ৰয় ল'ব লাগে আপুনি মই ল'ব লাগেনে নেলাগে আৰু আজি আমি লৈছোঁ নে নাই এই কথা আমি আজি প্ৰত্যেকেই উপলব্ধি কৰিব লাগিব কি গংগা নামেই গংগা নামে নাটাৰিলে জীৱ আৰু কোনে তাৰে শ্ৰাদ্ধ কৰি কাক কোনে তাৰিব পাৰে কাৰ শ্ৰাদ্ধ কোনে কৰে শ্ৰাদ্ধ কোনে খায় কেৱলে দিজৰ মাত্ৰ জীৱিকাৰ উপায় এয়া মহাপুৰুষৰ বাণী খবৰটো পোৱাৰ লগে লগে ৰাজ্যৰ সকলো দেৱঋষি ৰাজৰিষি ব্ৰহ্মঋষি ৰীতিযোগে প্ৰমুখ্য কৰি গণ্য মান্যসকল আহি পৰিষিতৰ সন্মুখত সমবেত হ'ল এই কথাটোৱে আমাক কি শিকাইছে এই চকীয়াল অঞ্চলত বিভিন্ন জাতি জনগোষ্ঠী বিভিন্ন ধৰ্মাৱলম্বী লোক বিভিন্ন পৰিয়ালৰ বিভিন্ন বংশৰ লোকে বসবাস কৰি থাকিব পাৰে বংশৰ ভিন্নতা থাকিব পাৰে পৰিয়ালৰ ভিন্নতা থাকিব পাৰে জাতিৰ ভিন্নতা থাকিব পাৰে সমাজৰ ভিন্নতা থাকিব পাৰে ধৰ্মৰ ভিন্নতা থাকিব পাৰে কিন্তু আত্মাৰ ভিন্নতা নাই আমি ইয়াত থকা সকলো আত্মা ঈশ্বৰৰ অংশ জীৱ তোমাৰে সেই অংশ আমি যত জীৱ যাক আত্মা দৃষ্টিত আমি সকলো একেখন ঘৰৰ পৰা আহিছোঁ আৰু একেখন ঘৰলৈকে যাম এই কথা জানি আমাৰ সমাজত সমীপৱৰ্তীত কাৰোবাৰ বিপদ আপদ হ'লে প্ৰধানকৈ জন্ম মৃত্যু বিবাহ তিনিটা অৱস্থাত আমি এটা খবৰ লোৱা সহানুভূতি যেনোৱা উদগনি দিয়াটো আমাৰ মানৱীয় ধৰ্ম মৃত্যুৰ আগমুহূৰ্তত পৰীক্ষিতে সকলোকে সন্মুখত দেখা পোৱাৰ লগে লগে প্ৰশ্ন কৰিলে কোৱা দেৱঋষি কোৱা ৰাজৰিষি কোৱা ব্ৰহ্মঋষি কোৱা ৰীতিজ কোৱা গণ্য মান্যসকল মই কি কৰিলে তৎক্ষকৰ দংশনৰ পৰা নিজক বচাব পাৰিম ৰজাৰ প্ৰশ্ন শুনি প্ৰত্যেকে নিজা নিজা অভিমত ক'লে কোনোৱে কলে তপ কৰা কোনোৱে কলে জপ কৰা কোনে কলে যজ্ঞ কৰা কোনোৱে কলে দান কৰা কোনে কলে তীৰ্থ কৰা কোনে কলে স্নান কৰা নানা ঋষিৰ নানা মত নানা ঋষিৰ নানা মতে পৰীক্ষিত মৃত্যু ভয় আঁতৰ কৰিব নোৱাৰিলে অৱশেষত কিয় নোৱাৰিলে এই কথা একাদশ স্কন্ধত উল্লেখ আছে যে ভগৱন্তৰ সৃষ্টি চাৰিমুঠি জীৱৰ ভিতৰত জীৱশ্ৰেষ্ঠ মানুহেহে আজিৰ দৰে ধৰ্ম আচৰণ কৰি মুক্তিৰ পথ প্ৰশস্ত কৰিব পাৰে গতিকে কি ধৰ্ম আচৰণ কৰিলে আমি জীৱশ্ৰেষ্ঠ মানুহ হিচাপে এই মায়াময় সংসাৰৰ পৰা নিজক উদ্ধাৰ কৰিব পাৰিম সেই সম্পৰ্কে মহাপুৰুষে একাদশ কণ্ঠত লিখিছে আৰু সেই ধৰ্মটো সম্পৰ্কে ভগৱন্তই নিজ মুখেদি কৈছে আন ধৰ্মবিলাক ঋষিবিলাকৰ মুখেদি কৈছে আনৰ ধৰ্ম ঋষিৰ মুখে কৰাইলা বেকত সেইকাৰণে নানা ঋষিৰ নানা মত কঢ়িলা আপোন মুখে নিজৰ ধৰ্ম যত যিটো ধৰ্ম আচৰণ কৰিলে আমি এই মায়াময় সংসাৰৰ পৰা উদ্ধাৰ হব পাৰিম সেই ধৰ্মটো তেওঁ নিজৰ মুখেদি ভগৱানৰ নিজৰ মুখেদি কৈছে সেইটোৱে হৈছে ভাগৱত ধৰ্ম সেইটোৱে হৈছে ভক্তি ধৰ্ম আৰু সেইটোৱে হৈছে নাম ধৰ্ম গতিকে আমি নাম নাটাৰিলে আমাক আনে তৰাব নোৱাৰে শুকদেৱে আহি প্ৰথম স্কন্দৰ পৰা দ্বাদশস্কন্ধ ভাগৱতলৈকে সাতদিন সাত ৰাতি নীৰৱ নিচ্ছিন্নভাৱে এই ভাগৱত শ্ৰৱণ কৰোৱাৰ লগে লগে দ্বাদশ কন্দ ভাগৱত শুনাৰ লগে লগে পৰীক্ষিত ব্ৰহ্মজ্ঞান প্ৰাপ্ত হৈ গ'ল অহ মই ইমান সময় মৰিম বুলি যিটো ভয় কৰি আছিলোঁ তাৰ দেখোন মৃত্যুৱেই নাই অৰ্থাৎ জীৱৰ মৃত্যু নাই মৃত্যু কাৰ আছে দেহৰ আছে গতিকে তেওঁ ব্ৰহ্মজ্ঞান প্ৰাপ্ত হৈ গ'ল ব্ৰহ্মজ্ঞান প্ৰাপ্ত হৈ গ'ল মৃত্যুৰ ভয় তেওঁৰ আঁতৰ হৈ গ'ল আৰু তেওঁ দ্বাদশস্কন্ধ ভাগত শুনাৰ লগে লগে তেওঁ মুক্তি লাভ কৰিলে পৰীক্ষিতে যদি দ্বাদশস্কন্ধ ভাগৱত শুনাৰ লগে লগে মুক্তি পায় আজি আৰম্ভণিতে আমাৰ প্ৰিয়দৰ্শনে কৈছে যে আমি যিহেতু প্ৰথম আৰম্ভ হৈছে প্ৰথম স্কন্দৰ পৰা যদি সেয়কী বাপসকলে মই এইটো তেখেতসকলক আহ্বান জনাইছোঁ আৰু মই অনুভৱ কৰিছোঁ তেখেতসকলে পাৰিব ভগৱানে তেখেতসকলক শক্তি দিছে গতিকে এই দ্বাদশ খণ্ড ভাগত শেষ নোহোৱা পৰ্যন্ত প্ৰতি বছৰে যদি এই প্ৰথম স্কন্দৰ পৰা দ্বাদশ খণ্ড ভাগতলৈকে আজিৰ দৰে পুংখানুপুংখভাৱে আমি যদি নিজে জনাৰ লগতে আমি বহুতকে জনাব পাৰোঁ তেতিয়াহ'লে আমাৰ জীৱবিলাক মুক্তি লাভ কৰিব মনত ৰাখিব কথাটো গতিকে আমি মাত্ৰ কৰ্ম আঁচনি ল'ব লাগিব গতিকে দ্বাদশ গণ্ড ভাগৱত শুনাৰ লগে লগে ব্ৰহ্মত জ্ঞান পাই গ'ল যে মই যিটো মৰিম বুলি ভাবিছিলোঁ তাৰ মৃত্যুৱেই নাই অৰ্থাৎ জীৱৰ মৃত্যু নাই জীৱৰ কি আছে সংস্কাৰ আৰু গতি আছে ভাগত শুনাৰ লগে লগে সংস্কাৰ হ'ব সংস্কাৰী জীৱই পৰম গতি পাব ভাগত নুশুনা জীৱ অহা যোৱা কৰি থাকিব লাগিব মনত ৰাখিব কথাটো গতিকে আমি মানুহ হিচাপে এই আঁচনি আমি ল'ব লাগিব প্ৰত্যেকখন ঘৰতে যাতে বছৰত এবাৰ হ'লেও আমি এনেকুৱা কৰ্ম আছে নেকি ভক্তি ভক্তি মানে পোহৰ পোহৰ মানে সত্য সত্য মানে ঈশ্বৰ যিখন ঘৰত পোহৰ থাকিব সেইখন ঘৰলৈ আন্ধাৰ আহিব নোৱাৰে যিখন ঘৰত নাম থাকিব তাত কৃষ্ণ থাকিব যেই নাম সেই হৰি জানিষ্ট কৰি নামৰ সংগ নচাৰন্ত হৰি ভগৱন্তই কৈছে মোতকৈ মোৰ নামটো শ্ৰেষ্ঠ গুৰুজনাই কৈছে আপোনাৰ মোৰকৈ আপোনাৰ মোৰ নামটো শ্ৰেষ্ঠ আমি ভাগৱত শুনি আছো বাহিৰৰ পৰা যদি ইয়াত কোনোবা ভাগৱত শুনি থকা ব্যক্তি বা এগৰাকী আইক যদি কোনোবাই অতি জৰুৰী কামত লগ পাবৰ কাৰণে বিচাৰে যাৰ নামটো কয় তেওঁ উঠি যাব আপোনাৰ নামটো ক'লে যদি আপুনি উঠি যায় আপুনি ডাঙৰ নে আপোনাৰ নামটো ডাঙৰ আমি বুজিব লাগিব মোতকৈ মোৰ নামটোহে ডাঙৰ মোৰ নামটো ক'লে যদি মই উঠি যাওঁ এইটো যদি সঁচা কথা হয় ভগৱন্তৰ নাম ক'লে ভগৱন্ত আহিবলৈ নাহিব আহিব ভগৱন্তই কৈছে যে নাম সেই হৰি জানা নিিষ্ট কৰি নামৰ সংগ নচৰাটো হৰি সেইকাৰণে আমাৰ প্ৰত্যেকখন গৃহস্থীতে পুৱা গধূলি ধূপ ধূনা যাতে জ্বলে ঈশ্বৰৰ উপাসনা কৰে তাৰ কাৰণে আপোনালোকে প্ৰত্যেকখন ঘৰতে মই আপোনালোকৰ কাৰোবাৰ ঘৰত আজিৰ তাৰিখলৈকে ঈশ্বৰ উপাসনা কৰা জেগা অকণ নাই বুলি ভবা নাই চবৰে আছে বুলিয়ে ভাবিছোঁ যদি আপোনালোকে চবৰে আছে তেতিয়াহ'লে জীৱন ধৰাৰ সাৰ্থক হৈছে হৰি গুণনাম শ্ৰৱণ কীৰ্তন ভজী হৰি চৰণ মনুষ্য শুই বাৰ এই মানে মাত্ৰ জনা নিজৰ প্ৰয়োজন গতিকে আমি জীৱশ্ৰেষ্ঠ মানুহ হিচাপে ঈশ্বৰৰ কথা গুণ নাম পুৱা গধূলি শ্ৰৱণ কৰিব লাগিব আৰু সেইখন ঘৰত কৃষ্ণ থাকিব কৃষ্ণ থকা ঘৰখনৰ মানুহ আনন্দত থাকিব মিলা প্ৰীতিৰে থাকিব মৰম চেনেহত থাকিব আৰু যিখন ঘৰত পুৱা গধূলি ধূপ ধূনা নজ্বলে ঈশ্বৰক উপাসনা নকৰে সেইখন ঘৰলৈ কোন আহিব শ্ৰৱণ কীৰ্তন যৈ তেওঁ কৃষ্ণৰ নকৰে তই তেখে ৰাক্ষসীগণে বিঘিনি আচৰে সেইখন ঘৰলৈ অঘাসুৰ বকাসুৰ প্ৰলম্বাসুৰ অৰিষ্ট্ৰাসুৰ পুতনা ব্যমা ব্যমাসুৰ ঢেনুকাসুৰ চব আহিব অসুৰ মানে কায়িকভাৱে নাহে দেই গুণগতভাৱে আহিব আমাৰ কিছুমান পৰিয়ালৰ মানুহ আছে কথা ক'বই নোৱাৰি তিনিচকে খং উঠেই কথা ক'বই নোৱাৰি লাঠিডাল উলিয়াই আনে কথা ক'বই নোৱাৰি মানে ঠেপ পেঁচ লাগি চকু পানী উলিয়াই তিনি চাৰি পাঁচদিনলৈ ভাতেই নাখায় এইটো স্বভাৱ যিখন ঘৰৰ পৰিয়ালৰ আছে সেইখন অসুৰ থকা পৰিয়াল আপোনালোকৰ ঘৰত যদি এজন বেয়া মানুহ থাকে তেওঁ নিজেও নষ্ট হ'ব পৰিয়ালকো নষ্ট কৰিব আপোনালোকৰ সমাজত যদি এজন বেয়া মানুহ থাকে তেওঁ নিজেও নষ্ট হ'ব সমাজখনো নষ্ট হ'ব গতিকে আপোনালোকে বাচি উলিয়াব লাগিব কাৰ কাৰণে আমাৰ ঘৰখনত অশান্তি হৈছে কাজিয়া লাগে কাৰ কাৰণে আমাৰ সমাজখনত বিশৃংখল হৈছে সেই জীৱক এটা উলিয়াই লৈ আজিৰ দৰে যদি পৰিৱেশ দিব পাৰে দৈৱবশে যদি সাধুৰ সংগ পায় নিশ্চয় জানা তাহাঁৰ স্বভাৱত দূৰ হয় গতিকে সকলোৰে স্বভাৱ সলনি হৈ যাব আমাৰ বেয়া মানুহো ভাল হৈ যাব যদি ভাল মানুহৰ সংগ পায় গতিকে আপোনালোকে নিজে নিজেহে জানিব আপোনালোকৰ পৰিয়ালত কোনোবা বেয়া মানুহ আছে নেকি আপোনালোকৰ সমাজত কোনোবা বেয়া মানুহ আছেতো আপোনালোকে জানিব কিন্তু তাক পৰিৱৰ্তন কৰাৰ উপায় আমাৰ এই ভাগৱত শ্ৰৱণৰ বেদে আৰু দ্বিতীয় উপায় নাই গতিকে সেই শুকদেৱে এতিয়া এই প্ৰথম স্কন্ধ ভাগৱতত মহাভাগৱত শাস্ত্ৰ নামাকৰণে সৈতে আমাক কথাখিনি ক'লে ইতিমধ্যে প্ৰিয়দৰ্শন আমাৰ অতি গৌৰৱৰ বিষয় যে ক্লাছ ছেভেনত পঢ়া এজন ছাত্ৰই আজি ভাগৱত সুন্দৰকৈ পাঠ কৰি বাখ্যা কৰি তেওঁ জ্ঞানৰ অনুকূলে আমাক অৱগত কৰিছে আৰু উঠি অহা বহুত প্ৰজন্মক প্ৰেৰণা যোগাইছে মই আশীৰ্বাদ কৰিছোঁ তেওঁক ভগৱানে কৃপা কৰক আৰু ভাল বক্তা হওক আৰু যাতে আমাৰ সমাজত তেনেকুৱা বহু উঠি অহা প্ৰজন্মই যাতে তেওঁৰ আদৰ্শত অনুপ্ৰেৰণাই আমাৰ সমাজখনলৈ ভাল ল'ৰা ছোৱালী গঢ়ি তোলক এইটো মই আশীৰ্বাদ কৰিছোঁ গতিকে এতিয়া পৰৱৰ্তী পদ আমাৰ মহাভাগত শাস্ত্ৰ সম্পৰ্কে যিখিনিলৈকে ক'লে তাৰ পৰৱৰ্তী পদকেইটাই আমাক কি কৈছে আমি পদবন্ধে আলোচনা কৰিম মই আপোনালোকলৈ এটা আহ্বান থাকিল আজি আমি যিটো অধ্যায় অধ্যয়ন কৰিছোঁ যিটো স্কন্ধ আৰু যিটো অধ্যায় আমি এতিয়া পঢ়িম সময়ে যিমানলৈকে আমাক কয় সিমান সময়লৈকে আমি আলোচনা কৰোঁতে পদবন্ধৰ ওপৰত মই অৰ্থ ব্যাখ্যা কৰিম আপোনালোকক মই দৃষ্টি আকৰ্ষণ কৰিছোঁ ভাগৱত ব্যাখ্যা কৰিবলৈ হ'লে ব্যাখ্যাকাৰসকলে পাঁচটা নিয়মত জানিব লাগিব দেই মনত ৰাখিব শব্দাতিক পদাত আধ্যাত্মিক তাত্বিক পৰমাৰ্থিক গতিকে ভাগৱতক কিছুমান শব্দই এনেকুৱা প্ৰয়োগ কৰিছে যিটোৰ অৰ্থ নাজানিলে ব্যংগ হৈ যাব মনত ৰাখিব কথাটো আমাৰ পঞ্চমস্খ ভাগৱতত ঋষভে এশটা পুত্ৰলৈ জন্ম দিয়া পুত্ৰসকলক এনেকৈ ব্ৰহ্মাৱত্ৰ ৰাজ্যলৈ নি অৰ্থাৎ য'ত ব্ৰহ্ম জ্ঞান আলোচনা কৰি থাকে তালৈ নি পেলাই সেৱা কৰি গৈছে তোমালোকক মই এটা বিতুপন কথা ক'বলৈ মাতি আনিলোঁ মহন্তৰক সেৱা জনা মুকুটিৰ দ্বাৰ স্তিৰ সংগীৰ সংগী নৰকে যাইবাৰ এই দুই গোটা পথ বন্ধৰ মুখ্যৰ হেনজানি সতৰে লৈও সন্তৰ সংগ এশজন ল'ৰা আপোনালোকে ল'ৰা ছোৱালী জন্ম দিলেই নহ'ব কিন্তু মাক বাপেক মনত ৰাখিব তেওঁলোকক আধ্যাত্মিক আৰু নৈতিক জ্ঞান দিব লাগিব আমাৰ পঞ্চম স্খ ভাগৱতত কৈছে যি পিতৃ মাতৃয়ে ল'ৰা ছোৱালীক অকল পুথিগত জ্ঞানতহে গুৰুত্ব দিছে আধ্যাত্মিক আৰু নীতি নিয়মৰ কথা কোৱা নাই ল'ৰাটো স্কুল যাওঁতে কি কেনেকৈ যাব লাগে সেই শিক্ষাটো যদি দিয়া নাই তেতিয়াহ'লে সেই ল'ৰাটো কেতিয়াও আপোনাৰ পুথিগত ডিগ্ৰীয়ে তেওঁক এজন মানৱ সম্পদ গঢ়ি তুলিব নোৱাৰিব মনত ৰাখি